নমস্কাৰ টিপছ অফ মিডুললৈ স্বাগতম জনাইছো অন্যটা ভিডিঅলৈ মই আহিছো আপোনালোকৰ ওচৰলৈ আজি মই ক'বলৈ আহিছো সুপাৰ থ্যাঙ্কছৰ বিষয়ে সুপাৰ থ্যাঙ্কছ নো কি সুপাৰ থ্যাঙ্কছ কি ইয়াৰ বিষয়ে মই আগত এটা ভিডিঅ আপোনালোকক বনাই দিছো আপুনি সোৱাবোৰে গম পাব কিন্তু সেই সুবিধাটো সকলো ইউটিউবাৰক দিয়া নাছিল এই সুবিধাটোৰ দ্বাৰা হৈছে কি আমাক কোনোবাই কমেন্ট কৰিলে যেতিয়া আপুনি ধৰক লাইভ গৈ আছে বা এনেকুৱা ধৰণৰ যেতিয়া আপোনাক এটা থ্যাঙ্কছ দিব বিচাৰে ধন্যবাদ দিব বিচাৰে তেতিয়া আপোনাক তাৰ লগত এটা উপহাৰ দিব পাৰে সেই উপহাৰটো হ'ব কি পইচা সেই পইচাৰে আপোনাক যেতিয়া এটা মেসেজ কৰিব পইচাটো তাত সংলগ্ন হৈ থাকিব আৰু এটা মেসেজ কৰিব আপোনাৰ চকু পৰিব মেসেজটোত যেতিয়া তেতিয়া আপুনি তেওঁক ৰিপ্লাই দিব পাৰিব বহুত যদি কমেন্ট আহি যায় তেনেকুৱা ধৰণৰ কথা আৰু এটা উপহাৰ হিচাপে সুপাৰ থ্যাঙ্কছৰ দ্বাৰা পইচা ক্ৰিয়েটৰ জনক দিব পাৰে আৰু এটা কথা হ'ল কি এই সুবিধাটো সকলোকে দিয়া নাছিল দুই এজন ইউটিউবাৰক দিছিল পৰীক্ষামূলকভাৱে কিন্তু এতিয়া সকলো ইউটিউবাৰৰ কাৰণে এটো খুলি দিলে এটো এটা ভাল খবৰ এই ভাল খবৰটো মই দিবলৈ আহিলো এই সুবিধাটো আপুনি এতিয়া কেনেকৈ ল'ব আপোনাৰ চেনেলত এই বস্তুটোকে মই দেখাবলৈ আহিছো চাওকচোন কেনেকৈ অন কৰি ল'ব সুপাৰ থ্যাঙ্কছ এতিয়া হল এই নতুন ফিচাৰছটো কেনেকৈ আপুনি গৈ অন কৰি ল'ব এইটো মই আপোনালোকক দেখাই দিও আপুনি লগইন কৰি ল'ব আৰু যিসকলে মোবাইলৰ পৰা কৰি আছে গুগল ক্ৰমত গৈ ডেস্কটপ মোড কৰি ল'ব তিনটা ফুটত গৈ আৰু মই কম্পিউটাৰৰ পৰা দেখাই আছো কম্পিউটাৰৰ পৰা দেখালে এনে ধৰণে ওলাব এতিয়া আমি প্ৰথমতে লগইন কৰাৰ পিছত মোৰ চেনেল লগটোত যাম লগটোত গৈ আপুনি কৰিব কি ইউটিউব ষ্টুডিওত ক্লিক কৰি দিব ইউটিউব ষ্টুডিওত ক্লিক কৰাৰ লগে লগে আপুনি এনেকুৱা এখন চাৰ্ট আহিব আৰু তললে এইখিনিত আহিব ইয়াত মনিটাইজ বুলি দেখিছে মনিটাইজেশন ইয়াত আপুনি ক্লিক কৰি দিব মনিটাইজেশনত ইয়াত ক্লিক কৰাৰ লগে লগে আপুনি বেলেগ এখন চাৰ্টত সোমাই যাব এই চাৰ্টখনত আপুনি ওপৰত চাই যাব এইফালে সোঁফালে লাষ্টটো সুপাৰ দেখিছে ইয়াত ক্লিক কৰি দিব সুপাৰত ক্লিক কৰাৰ লগে লগে সোঁ সাইডে আকৌ চক তলত সুপাৰ চাট অন হৈ আছে সুপাৰ ষ্টিকাৰ্ছ অন হৈ আছে সুপাৰ থ্যাঙ্কছ এই ফিচাৰছটো আগতে আমি বহুত দিনৰ আগতে পাতিছিলো ইয়াৰ বিষয়ে সকলোকে দিয়া নাছিল কিন্তু এতিয়া সকলোলৈ আহিলে এটো আপুনি এনেকৈ অন কৰি দিব এটো অন কৰি দিলেই আপোনাৰ গোটেইখিনি ভিডিওত অকনমান সময় লাগে এটো অন কৰোতে গোটেইখিনি ভিডিওত আপোনাৰ সুপাৰ থ্যাঙ্কছৰ অপচনটো আহি যাব আৰু কোনোবাই ইচ্ছা কৰিলে আপোনাক সুপাৰ থ্যাঙ্কছৰে আপোনাক পইচা দিব পাৰিব আপোনাক এটা গিফট দিব পাৰিব 10 টকাই হওক হেয়া 20 টকাই হওক হেয়া 2000 হওক যিমানে নহওক সেই পইচাৰে আপোনাক সুপাৰ থ্যাঙ্কছ কিটোৰে দি আপোনাক এটা গিফট কৰিব পাৰিব যেটো আপুনি ইউটিউবৰ থ্ৰুৱে দি আপুনি বেংক একাউণ্টত পাব বেংক একাউণ্টত এটুকে মই জনালো আৰু এটো আপুনি অন কৰি দিয়াৰ পিছত কি হয় মই এটো দেখাই দিছো এটো অন কৰিলো অন কৰাৰ পিছত আমি বেক হৈ যাম এতিয়া কন্টেন্টলে আমি এতিয়া ধৰক গোটেইখিনি ভিডিওতে সুপাৰ থ্যাঙ্কছৰ এটো আহি যাব এতিয়া ইয়াত দেখিলেনে কি ফিচাৰছ আহিছে এটো সুপাৰ থ্যাঙ্কছ এটো ভিডিও প্লে হৈ আছে মোৰ ভিডিওটো মই ৰাখি দিছো ভিডিও মই ৰাখিলে সুপাৰ থ্যাঙ্কছ যদি কোনোবাই মোৰ ভিডিওটো চাই ভাল পাইছে তেনেহলে ইয়াত কোনোবাই ক্লিক কৰিব ক্লিক কৰি তেওঁ 100 টকা 40 টকা 200 টকা 1000 টকা যি দিব বিচাৰে দি ইয়াত মোক তেওঁ এটা মেসেজ লিখিব পাৰে থ্যাঙ্কছ your video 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 এনে ধৰণে লিখি বাই এণ্ড সেন্ড কৰি দিলে তেখেতৰ যেটো একাউণ্টৰ পৰা মোলে পইচাটো গুছি আহিব মোৰ একাউণ্টত গুছি আহিব আৰু মই মেসেজটো পাম মোক ইয়াত হাইলাইট হৈ দেখাব মেসেজটোৱে এনে ধৰণে সুপাৰ থ্যাঙ্কছৰ নতুন ফেসিলিটিটো আহিছে আমাৰ ইউটিউবাৰ সকললৈ এটা বহুত ভাল খবৰ স্ক্ৰিন ভিডিওটো চাই আপোনালোকে বুজি পালে কেনেকৈ অন কৰিব লাগে এই বস্তুটো অন কৰি ল'ব অন কৰি লৈ আপুনি টকা আৰ্ন কৰিব পাৰিব বিভিন্ন ধৰণে বিভিন্ন প্ৰকাৰে আপুনি টকা আৰ্ন কৰিব পাৰিব আপুনি সুপাৰ চাটৰ দ্বাৰা পাৰিব সুপাৰ থ্যাঙ্কছৰ দ্বাৰা পাৰিব গতিকে এই ফেসিলিটিটো আপুনি খুব সোনকালে গৈ অন কৰি লওক আৰু টকা ঘটক এনে ধৰণৰ ভিডিওবোৰ যদি আপুনি হসাকে ভাল পাইছে তেনেহলে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আৰু যদি ফেসবুক পেজত চাই আছে তেনেহলে লাইক বুটামটো টিপি ফলো কৰিবলৈ নাপাহৰিব আজিলৈ ইমানটা সামৰিছো ধন্যবাদ